বিন শর্মা অসম আৰক্ষীৰ আন এটা দৃশ্য আজি বন্দী হৈছে সৰ্বসাধাৰণৰ ওপৰত কিদৰে অসম আৰক্ষীয়ে বীৰত্ব দেখুৱাই সেয়া আমি আপোনালোকক দেখুৱাম সাধাৰণ কথাতে দুজন যুৱকক থিয় গুৰ আৰু লাঠিৰে প্ৰহাৰ কৰি গৈছে এজন আৰক্ষীয়ে আশেপাশেও কেবা এজন আৰক্ষী আছে কোনেও তেওঁক বচোৱাৰ চেষ্টা কৰা নাই কিন্তু এইজনৰ দুখ কি সেয়া জানিলে আপুনি আচৰিত হ'ব সৰু সৰু কথাত উগ্র রূপ ধারণ করা হয়েছে অসম আরক্ষী এই তো প্রথম দৃশ্য কিন্তু আমার হাতত আরো তা বিশেষ দৃশ্য আছে কিন্তু প্রথমতে আমি প্রথম তো দৃশ্য আপনার দেখাই লো তারপর আন একটা বিশেষ দৃশ্য দেখাম এই দৃশ্যটা হাফলঙর যান বাহন আইন ভঙ্গ করা অপরাধত যুবকজনক ইয়াত থিয় গুড় সুধাইছে আরক্ষী এজন অসহায় সাধারণ যুবক সর্বসাধারণ আঠ নজন আরক্ষী লোক আছে ধরি বান্ধি লৈ যাব পাৰে প্রহার কৰিছে গুড় সুধাইছে লাঠি চার্জ কৰিছে এ লাঠিৰে প্রহার কৰিছে এ যুবকজনে হেনো আইন অমান্য কৰিছিল যান বাহন আরক্ষীৰ আইন অমান্য কৰিছে কিন্তু এই দৃশ্যটো পুনৰ এবাৰ আমি আপোনালোকক কিছু সময় পিছত দেখুৱাম এতিয়া দ্বিতীয় এটা দৃশ্য দেখুৱাইছো একেখিনি ঠাইত এইজন আৰক্ষী বিষয়ে হেলমেট নিপিন্ধি তাৰ পৰা আঁতৰি গৈছে যিকেইজন আৰক্ষীয়ে যান বাহন আইন নমনাৰ বাবে এজনক লাঠিৰে পিটিছে থিয় গুৰ সুধাইছে সেই ঠাইতে আন এজন আরক্ষী লোকে হেলমেট নিপিনি মটরসাইকেল তারপরে গুছি গৈছে দুইটা দৃশ্য একেলগে দেখুন চাওকে দুইটা দৃশ্য আমার ভিডিও দুটা যদি এক্সচেঞ্জ কৰিব পাৰো খাকি পিন্ধি নিয়ম ভঙ্গ কৰিছে আর আনফালে আরক্ষীৰ সর্বসাধারণের ওপৰত বর্মতা দুয়োটার ঘটনার স্থান একে দুইটা ঘটনার লগত জড়িত আরক্ষীও একে হাফলং আরক্ষী মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার হাজার ধমকি হাজার আহ্বান হাজার প্রচেষ্টা সত্ত্বেও অসম আরক্ষীর একাংশ জওয়ান এই রূপ ক্যামেরাত প্রায় বন্দী হয়ে থাকে এই যুবকজনে হেনো সুরাপান করেছিল অবশ্যই এই আরক্ষী লোককেইজনক যিকেইজনে সর্বসাধারণক প্রহার করেছে সেই আরক্ষী বিষয়াকেইজনের বিরুদ্ধে জওয়ানকেইজনের বিরুদ্ধে হয়তো ব্যবস্থা গ্রহণ হব আরক্ষীর মন্তব্য আছে আমি আরক্ষীর মন্তব্য আগবাইছি এটা বস্তুটা আমিও দেখিছো আজি মানে ঘটনাটো হৈছিল আমার যে হাফলং টাউনত আমি যে যান বাহন নিয়ন্ত্রণের কারণে বা আইন ভঙ্গকারী যিখিনি লোক আছে তেওঁলোকক আমি শুদ্ধ রাস্তাত আনিবৰ বাবে আমি মানে বহুত চেষ্টা কৰি আছোঁ আৰু সেইফালৰ পৰা আমি বহুত আমি দেখিছোঁ বহুত মানুহে আইনৰ প্ৰতি সহাৰিও দিছে বহুত মানুহে যেনে হেলমেট কিনিও আহে তথাপি আজি আমি এটা চেকিং বহাইছিলোঁ আমাৰ টুৰিষ্ট অফিচ ইন ফ্ৰণ্ট অফ কৃষি ভৱনৰ ওচৰত তাত আমাৰ এজন অফিচাৰ আছিল লগতে ট্ৰেফিকৰ মানুহ আছিলে আমি তালাচী কৰি থকাৰ সময়ত এজন লোকে এখন প্লেটিনাম বাইক লৈ আহিছিলে গাড়ী নম্বৰটো হৈছে AS 21D 1938 আমি দেখাত তেওঁ মানুহজন অকণ এলকহলিক নিচিনা লাগিছিলে এলকহলিক থকাৰ কাৰণে আমাৰ মানুহ যিজন ট্ৰেফিকত আমাৰ ট্ৰেফিক যি কৰ্তব্য কৰি আছিলে তেওঁক সুধিছিলে যে আপুনি দিন দুপৰতে এনেকৈ কিয় মদ্যপান কৰি এনেকৈ গাড়ী চলাইছে আপোনাৰ এই বিপদ হ'ব পাৰে গতিকে এইবোৰ কৰিব নালাগে এনেকৈ কওঁতে তেওঁৰ লগত অকণ তৰ্কাতৰ্কিও হ'ল তৰ্কাতৰ্কি কৰাৰ ফলত মই গম পোৱা মতে সেই লোকজনে বাইকত যিজন লোক আহিছিলে আমাৰ সেই ইউনিফৰ্মত থকা যিজন লোক ট্ৰেফিকৰ লোক আছিলে তেওঁক ৰাতি কিবা চাই ল'ম বুলি কিবা শব্দ এটা কৈছিলে আৰু সেই চাই ল'ম বুলি কোৱাৰ কাৰণে ডিউটিত থকা যিজন মানুহ আছিলে তেওঁ নিজেই হয়তো অকণ খং উঠিলে খং উঠে আমি যিটো ভাইৰেল ভিডিঅ'টো দেখিছোঁ তাত তেওঁ ফিজিকেলি এছাল্ট কৰিছিলে ফিজিকেলি এছাল্ট কৰাৰ পিছত তেওঁক আমি থানালৈ
থানালৈ লোকজনক আৰু লগতে বাইকখনক লৈ আহিলোঁ। তাৰপিছতে কথা হ'ল, আমি তেওঁক মেডিকেল কৰালোঁ। মেডিকেল কৰোৱাৰ পিছত আমি যিটো এলকহলিক টেষ্ট কৰাইছিলোঁ, আমাৰ ব্ৰেথ এনালাইজাৰ দি, সেইটো নৰ্মেল যিহেতু থাকিব লাগে 30, আমি তেওঁ পাইছিলোঁ 123, এইটো এবাউট 100% বেছি। যিয়ে নহওক, তেওঁক আমি এতিয়া পিছৰ ব্যৱস্থা, তেওঁৰ ওপৰত আমি কি বিহিত ব্যৱস্থা লৈ আমি এইটো ওপৰত উদ্ধতম বিষয়ৰ লগত আলোচনা কৰিম। আৰু তাৰ বাহিৰে যিটো ভিডিঅ' আপোনালোকে কৈছে যে বাইক হেলমেট নোহোৱাকৈ হেৰি বাইকখন চলাই আহিছিলে, পিছত আমি গম পালোঁ যিজন আমাৰ ডিউটিত গৈছিলে তেওঁলোকে আমাৰ যিখন গভৰ্মেণ্ট টাটা চুমু আছে ট্ৰেফিক ব্ৰাঞ্চৰ, তেওঁলোকে সেইখনেই লৈ গৈছিলে। আৰু যেতিয়া বাইকখন এই মানুহজনৰ পৰা চিজ কৰিব লগা হ'ল বা আনিব লগা হ'ল থানাত, তেওঁ হয়তো হেলমেটটো সেই সময়ত লগত হয়তো নাছিল, নখাৰ কাৰণে তেওঁ থানালৈ আনিবৰ কাৰণেহে সেই লোকজনৰ বাইকখন থানালৈ তেনেকৈ চলাই আনিছিলে। নহয়, সেইটো আচলতে তেনেকুৱা কথা নহয়। কাৰণ চাওক, আপুনি যেতিয়া এই ৰোডত থাকি পেলাই তেনেকৈ এটা যানগত কৰ্তব্য কৰি থাকিব, আপুনি বিনা দোষত যেতিয়া আপোনাক এজন মানুহে ক'ব যে তোক চাই ল'ম, তেওঁ হয়তো সেইটো সময়ত সেই খঙত হয়তো তেওঁ হয়তো সাময়িক উত্তেজনাত হয়তো তেওঁ হেলমেটটো পাহৰি গৈছে। এইটো কিন্তু মই নাভাবোঁ যে তেওঁ ইচ্ছাকৃতভাৱে তেওঁ হেলমেটটো নিপিন্ধাকৈ গুচি আহিছে। এইটো একচুৱেলি যিটো ভিডিঅ' দেখিছোঁ এইটো হ'ব নালাগিছিলে, তথাপি আমি আমাৰ বিভাগীয় কিছুমান নিয়ম আছে, সেই আমি উদ্ধতম বিষয়াৰ লগত আলোচনা কৰিম তেওঁৰ ওপৰত কি বিহিত ব্যৱস্থা লয়। আৰু সেয়া আৰক্ষীৰ মন্তব্য শুনিলে এলকহলিক আছিলে বুলি কৈছে যুৱকজনক, যুৱকজনে কিবা কথা ক'লে, কিন্তু এইদৰে সাধাৰণ ৰাইজক প্ৰহাৰ কৰে। হয়তো এয়া কেমেৰাত বন্দী হৈছে, কেমেৰাত বন্দী হোৱাৰ কাৰণেহে এইজন হয়তো বিষয়াৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ হ'ব। কিন্তু অসমৰ চুকে কোণে কিমান এনে ঘটনা সংঘটিত হৈ আহিছে, আমাৰ সাংবাদিকসকলক বহুলোকে আৰক্ষীৰ বিৰুদ্ধে অভিযোগ দিয়ে দুৰ্ব্যৱহাৰ কৰাৰ, সকলোতে ভিডিঅ' ফুটেজ নাথাকে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৈছে যে সাধাৰণ লোকৰ সৈতে বেয়া ব্যৱহাৰ কৰিব নালাগে অসম আৰক্ষীয়ে, কিন্তু তৎসত্ত্বেও কোনো পৰিৱৰ্তন দেখা পোৱা নাই একাংশ আৰক্ষীৰ লোকৰ ব্যৱহাৰ আৰু আচৰণত। তাৰ শেহতীয়া নিদৰ্শন আজি হাফলঙৰ এই ঘটনা।